গুৰেশ্বৰ ছায়েন্স একাডেমীৰ নৱাগত আদৰণী সভা আৰু অভিনন্দন অনুষ্ঠান সম্পন্ন। তামোলপুৰ জিলাৰ গুৰেশ্বৰ অঞ্চলৰ বিজ্ঞান শাখাৰ অগ্ৰণী শিক্ষানুষ্ঠান গুৰেশ্বৰ ছায়েন্স একাডেমীৰ নৱাগত আদৰণী সভা আৰু অভিনন্দন অনুষ্ঠান আজি একাডেমীৰ চৌহদত দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈ যায়। গুৰেশ্বৰ ছায়েন্স একাডেমীৰ কোৰ্চ কোঅৰ্ডিনেটৰ জ্যোতিষ তালুকদাৰে পৰিচালনা কৰা অনুষ্ঠানৰ শুভ উদ্বোধন কৰে একাডেমী পৰিচালনা সমিতিৰ সভাপতি চাইখং বসুমতাৰীয়ে। বিগত 2018 চনৰ পৰা ধাৰাবাহিকভাৱে কোকৰাঝাৰ, চিৰাং, তামোলপুৰ, ওদালগুৰি, ধেমাজি, গহপুৰ আদি কেইবাখনো জিলাৰ ছাত্ৰ ছাত্ৰীয়ে নাম ভৰ্তি কৰি অহা একাডেমীখনত এইবেলিও নৱাগত ছাত্ৰ ছাত্ৰীসকলক আদৰণি জনায়। আজি নৱাগত আদৰণি সভাৰ লগতে অভিনন্দন অনুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলৰ মাজত থকা সুপ্ত প্ৰতিভাসমূহ উপস্থাপনেৰে ব্যতিক্ৰমী ৰূপত অনুষ্ঠানটি অনুষ্ঠিত হয়। গুৰেশ্বৰ ছায়েন্স একাডেমীৰ অধ্যক্ষ সমল বড়ো আৰু একাডেমী ইনচাৰ্জ মানৱ চন্দ্ৰ বড়োই ইয়াৰ বাবে আটাইকে ধন্যবাদ জনায়। ইপিনে একাডেমীখনৰ পৰা এইবেলি উত্তীৰ্ণ হৈ নলবাৰী মেডিকেল কলেজত দীপ বড়ো, শিলচৰ মেডিকেল কলেজত সাগৰ বসুমতাৰী আৰু অসম দন্ত মহাবিদ্যালয়ত আইমী বড়োৱে স্থান লাভ কৰা বুলি সদৰি কৰাৰ উপৰিও একাডেমীৰ তৰফৰ পৰা সম্বোধন জনোৱা হয় বুলি ব্যক্ত কৰে। নমস্কাৰ। আজি আমাৰ গুৰেশ্বৰ ছায়েন্স একাডেমীত নৱগত আদৰণী সভাৰ লগতে আমি ফেলিচিটেশ্যন প্ৰগ্ৰাম যি সম্বৰ্ধনা অনুষ্ঠান আমি পাতিছোঁ। আমি এই গুৰেশ্বৰ ছায়েন্স একাডেমী 2018 আমি ইষ্টাব্লিছ কৰিছিলোঁ এটা মানে ভাল এটা আমাৰ মিছন ভিজন লৈ কেনে এটা হলিষ্টিক ডেভেলপমেণ্ট পঢ়াৰ লগতে যি কেৰেক্টাৰ মেনাৰ্ছ সকলো বস্তু ডেভেলপ কৰাৰ কাৰণে বাচ্চাবিলাকক বা ষ্টুডেণ্টবিলাকক এইখিনি আমি আজিলৈকে কৰি আহিছোঁ, ডে এণ্ড নাইট হাৰ্ডৱৰ্ক কৰি আহিছোঁ। চ' সেয়েহে আজি আমি ৰিজাল্ট পাইছোঁ। এতিয়া লাষ্ট বেটছত আমি তিনিজন ষ্টুডেণ্টে মানে মেডিকেল ছায়েন্সত এডমিশ্যন পাবলৈ সক্ষম হৈছে, লগতে 20 ষ্টুডেণ্টে আজিলৈকে মানে ইঞ্জিনিয়াৰিং যি গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং ইনষ্টিটিউট এইবিলাকত এডমিশ্যন পাবলৈ সক্ষম হৈছে। চ' আজিৰ দিনত আমি বহুত সুখী। আমাৰ ষ্টুডেণ্টবিলাকে যিখিনি পাৰফৰ্মেঞ্চ দিছে, আমি যিবিলাক টাৰ্গেট লৈ কেনে কাম কৰি আছোঁ, এই সকলোখিনি বস্তু আমি পোৱা বুলি আমি অনুভৱ কৰিছোঁ। চ' আমি আগলৈও তেনেকৈ কাম কৰি যাম, ডে এণ্ড নাইট হাৰ্ডৱৰ্ক কৰি যাম। আমি ইয়াতে যিহেতু এটা ছ'চাইটিত মানে যি ছায়েন্সৰ যি আমাৰ লেক আছিলে গুৰেশ্বৰ এৰিয়াত বা এণ্টায়াৰ আমাৰ বিটিআৰ ৰিজনত এটা ছায়েন্সৰ লেক থকাটো আমি অকণমান ফিল কৰিছিলোঁ। এই ফিল মৰ্মে আজি আমি যি কাম কৰিছোঁ, আমি এই কাম কৰাটো ভাল পাই কেনে বা ছ'চাইটি আমাক একচেপ্ট কৰিছে, একচেপ্ট কৰাৰ বাবে আমাৰ ইয়াতে আজি কোকৰাঝাৰো হওক, বঙাইগাঁও বা ইফালে লাষ্ট ধেমাজিৰ পৰা ধৰি ঢেকাজুলিৰ পৰা ধৰি ৰঙাপাৰা এইফালে সকলো এৰিয়াৰ মানে কভাৰ কৰি কিনে ষ্টুডেণ্ট আহিছে। সেইবাবে আমি বহুত আনন্দিত, আমি আজি এই দিনত আমি বহুত সুখী। বিশেষকৈ আজি অনুষ্ঠানত আমি গায়ক মাতিছোঁ, এজনী আছামী ছিংগাৰ আৰু এজনী বড়ো ছিংগাৰ। চ' বিশেষ আমি অতিথি হিচাপে আমি আমন্ত্ৰিত কৰা নাই বা ইনভাইটেশ্যন দিয়া নাই আমি, কাৰণ সেইটোৱে আমি ষ্টুডেণ্টবিলাকক মানে যিমানখিনি পাৰে মানে নিজৰ যি হিডেন টেলেণ্ট এইবিলাক মানে আমি উলিয়াব কাৰণে মানে ট্ৰাই কৰিছোঁ। কাৰ কি টেলেণ্ট আছে, কাৰ কি হবি আছে, যেতিয়া মানে এইবিলাক সকলো মেক্সিমাম টাইম আমি আজি এইটো টাইমত মানে ফ্ৰেছমেন ছ'চিয়েলৰ ষ্টুডেণ্টক দিছোঁ, তেতিয়াহ'লে আমি কি হয় কোন ষ্টুডেণ্টে কোনটো ফিল্ডত বেছি ইণ্টাৰেষ্ট হয়, কোন ষ্টুডেণ্টে নিজৰ হবিত লৈ কেনেকৈ কাম কৰি আছে, সকলো বস্তু ওলাই পৰে, সেই মৰ্মে আমি কাম কৰি যাব পাৰোঁ। সেইকাৰণে আমি এনেকুৱা মানে দুজন ছিংগাৰ লগতে আমি এক ষ্টুডেণ্টখিনি মাতি কিনে আমি মানে ধুমধামকৈ আমি চেলিব্ৰেশ্যন কৰিছোঁ। মোৰ নাম সাগৰ বসুমতাৰী, মই হায়াৰ ছেকেণ্ডাৰীটো গুৰেশ্বৰ ছায়েন্স একাডেমী পঢ়িছিলোঁ। তাৰপিছত ইয়াৰ পৰা পাছ হৈ পিনে পাছ হোৱাৰ পিছত মই কোচিং লৈ কিনে মানে নীটত 528 মাৰ্কছ আনিছিলোঁ। তাৰপিছত মোৰ কাউন্সিলিং হোৱাৰ পিছত শিলচৰ মেডিকেল কলেজত হৈছে। ছাৰহঁতে মানে মোক বহুত হেল্প কৰিছিল আৰু পঢ়ি থকা টাইমত, মানে যেতিয়া টেনশ্যন হওঁ মানে দুখ লাগি থাকোঁ মানে এবাৰ হ'ব না নহ'ব, তেতিয়া মানে ছাৰহঁতক ক'লে ছাৰহঁতে মানে মোক গাইডেঞ্চ দিয়া আছিল, মটিভেট কৰা আছিল, মানে হৈ যাব, জাষ্ট পঢ়ি যাই থাক, নিজে নিজে হৈ যাব, ছাৰহঁতে এনেকুৱাই মানে মটিভেট দি থকা আছিল আৰু। আজি নৱগত আদৰণী সভা আছে, নতুন ছাত্ৰ ছাত্ৰীবিলাক কি ক'ব? নতুন ছাত্ৰ ছাত্ৰীক মই এইটোৱে ক'ব বিচাৰোঁ যে মানে হাৰ্ডৱৰ্ক কৰি থাকিলে মানে হৈয়ে যায়, মানে হাৰ্ডৱৰ্ক কৰিলেতো কেতিয়াও মানে থকা নিদিয়ে, হাৰ্ডৱৰ্ক কৰিলে মানে শ্বৰ্টকাট কৰিলে কিন্তু থকা দিব পাৰে, মানে ছাৰহঁতৰ লগত মানে টেনশ্যন হ'লে কবি কেনেকুৱা পঢ়িব লাগে নিজে হৈ যাব।